নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু লাৰ্ণ উইথ কৃতি। আজি মই অসম ইতিহাসৰ নেক্সট পাৰ্টটো লৈ আহিছোঁ। যোনে যোনে মোৰ প্ৰথম পাৰ্টটো চোৱা নাই, মই লিংকটো ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাই দিব। তাত বহুতো ইম্পৰ্টেণ্ট MCQ কুৱেশ্যন আছে যি এক্সামত আহিয়েই থাকে। আৰু এনেধৰণৰ এডুকেশ্যনেল ভিডিঅ'জৰ কাৰণে আমাক ছাবস্ক্ৰাইব কৰি দিব। বলক আমাৰ প্ৰথম প্ৰশ্নৰ পৰা আৰম্ভ কৰোঁ। অসমৰ পুৰণি নাম কি? অসমৰ পুৰণি নাম হৈছে প্ৰাগজ্যোতিষপুৰ, অপশ্যন নম্বৰ চি। দ্বিতীয় প্ৰশ্ন, প্ৰাগজ্যোতিষৰ ৰাজধানী ক'ত আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, প্ৰাগজ্যোতিষপুৰ। কামৰূপৰ প্ৰথম ৰজাজনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, মহীৰংগ দানৱ। নেক্সট প্ৰশ্নলৈ আহিম। ৰজা নৰকাসুৰে কাক বিয়া কৰাইছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, বিদৰ্ভ ৰাজকুমাৰী মায়া। নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম কি? ইয়াৰ চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, ভৈম বংশ। ভাস্কৰ বৰ্মনৰ শাসনকালত প্ৰাগজ্যোতিষলৈ অহা চীনা পৰিব্ৰাজকৰ নাম লিখা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, ইউয়েং চাং। ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত নালন্দা বিশ্ববিদ্যালয়ৰ অধ্যক্ষ কোন আছিল? অপশ্যন নম্বৰ চি, খিলভদ্ৰ। হৰ্ষবৰ্ধন আৰু ভাস্কৰ বৰ্মনৰ মাজত বন্ধুত্ব স্থাপনা কৰা কটকীজনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, হংবেগ। নেক্সট প্ৰশ্ন, ইউয়েন চাঙৰ কামৰূপৰ বিষয়ে লিখা টোকাখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, চি ইউ কি। 10 নম্বৰ প্ৰশ্ন, খালস্তম্ভ বংশৰ শেষ ৰজাজনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চাৰিটাৰ ভিতৰত অপশ্যন নম্বৰ চি, ত্যাগ সিং। পাল বংশৰ প্ৰতিষ্ঠাতা বা প্ৰতিষ্ঠাপক কোন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, ব্ৰহ্মপাল। মহম্মদ বিন পখতিয়াৰে কেতিয়া কামৰূপ আক্ৰমণ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, 1206। কোনে কামৰূপৰ ৰাজ্যৰ ৰাজধানী কমতাপুৰলৈ তুলি নিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, ৰজা সন্ধিয়া। তাবাকাত ই নিচিৰি গ্ৰন্থৰ ৰচক কোন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, মিনহাজুদ্দিন চিৰাজ। গৌড়া ৰাজ্য ক'ত আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, কমতা ৰাজ্যত। কোনে খান বা খেন বংশ প্ৰতিষ্ঠা কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চাৰিটাৰ ভিতৰত অপশ্যন নম্বৰ বি, নীলধ্বজ। সৰ্বপ্ৰথমে কামৰূপ আক্ৰমণ কৰা মুছলমান ৰজাজনৰ নাম কি? অপশ্যন নম্বৰ বি, পখতিয়াৰ খিলাজী। কেতিয়া চুতীয়া ৰাজ্য প্ৰতিষ্ঠা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, 1189। চুতীয়াসকলৰ শেষ ৰজাজনৰ নাম কি? নিত্যপাল। কোচ শব্দৰ উৎপত্তি ক'ৰ পৰা আহিছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, কোচ বা কম্বোজ। কোচ ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল? ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ চি, বিশ্বসিংহ। নৰনাৰায়ণ অচল নাম কি? নৰনাৰায়ণৰ অচল নাম হৈছে অপশ্যন নম্বৰ বি, মল্লদেৱ। শুক্লধ্বজক কি নামেৰে জনা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, চিলাৰায়। নৰনাৰায়ণ সিংহাসনত উঠাৰ সময়ত আহোম স্বৰ্গদেউ কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, চুক্লেং মু। কোচ ৰজা ৰঘুদেৱৰ জীয়েকৰ নাম কি আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, খংকলা। চিলাৰায় কাৰ হাতত বন্দী হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, চুলেমান কৰাৰাণী। কোচ ৰাজ্য কেতিয়া বিভক্ত হৈছিল? শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, 1581। কাছাৰী ৰাজ্য ক'ত আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, দিখৌৰ পৰা কলঙলৈ। কাছাৰী ৰাজ্যৰ ৰাজধানী ক'ত আছিল? হিৰিম্বাপুৰ। কেতিয়া আহোম শাসন আৰম্ভ হৈছিল? অপশ্যন নম্বৰ বি, 1228। প্ৰথম আহোম স্বৰ্গদেউ কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, চুকাফা। আহোমসকলৰ কোন নৃ গোষ্ঠীৰ লোক? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, টাই মংগোলিয়া। বুৰঞ্জী শব্দটো কোন ভাষাৰ পৰা লোৱা হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আহোম। আহোমসকলে অসমত কিমান বছৰ ৰাজত্ব কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, 1228-1826। আহোমৰ শেষ স্বাধীন ৰজাৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, পুৰানন্দ সিং। কোন স্বৰ্গদেউ প্ৰথম হিন্দু ধৰ্ম গ্ৰহণ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, জয়ধ্বজ। অসমীয়া ভাষাত বুৰঞ্জী লিখোঁতা প্ৰথম স্বৰ্গদেউ কোন আছিল? অপশ্যন নম্বৰ চি, স্বৰ্গনাৰায়ণ। কোন স্বৰ্গদেউ বৰা শইকীয়া হাজৰিকা পদবীৰ সৃষ্টি কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, চুতেনফা। কাৰ শাসনকালত
মিৰ জুমলাই গড়গাঁও অধিকাৰ কৰিছিল? ইয়াৰ উত্তৰ উত্তৰটো হ'ব জয়ধ্বজ। কেতিয়া খৰাকাৰ যুদ্ধ হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ 1671। শৰাইঘাটৰ যুদ্ধত অসমীয়া সেনাপতি কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি লাচিত বৰফুকন। বাঘ হাজৰিকাৰ আচল নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ইছমাইল ছিদ্দিক। গদাধৰ সিংহৰ পত্নীৰ নাম কি আছিল? জয়মতী। জয়মতীক ক'ত হত্যা কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি জেৰেঙা পথাৰত। জয়দৌল জয়সাগৰ কোনে নিৰ্মাণ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি ৰুদ্ৰসিংহ। কোন স্বৰ্গদেউৰ সময়ত প্ৰথম মোৱামাৰীৰ যুদ্ধ হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি ৰাজেশ্বৰ সিং। গুৱাহাটীৰ শুক্ৰেশ্বৰ মন্দিৰ কোনে নিৰ্মাণ কৰিছিল? অপশ্যন নম্বৰ বি প্ৰমোদ সিং। মানে কেইবাৰ অসম আক্ৰমণ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি তিনিবাৰ। অসমলৈ কোনে মান আনিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি বদন চন্দ্ৰ। আমাৰ লাষ্ট প্ৰশ্নটো হৈছে ফ্ৰান্সিং মুঙৰ বৰপাত্ৰ গোহাঁইৰ পত্নীৰ নাম কি? মূলা গাভৰু।